নমস্কাৰ, মই মোৰ চেনেল এষ্টাৰ ব্লগ মাইনুলে আপোনালোক সকলোকে স্বাগতম কৰিছোঁ। আৰু আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ৰেচিপিটোনো কি সেইটো দেখুৱাৰ আগতে মই আপোনালোক এষাৰ কথা কওঁ। আৰু এষাৰ কথানো কি ক'ম, আপোনালোকক মই বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু এই ধন্যবাদ মই হৃদয়েৰে জনাইছোঁ, কাৰণ আপোনালোকে মোক ইমান মৰম দিছে আৰু সকলোৱে মোক ছাবস্ক্ৰাইব কৰিছে, চেনেলটো চাইছে, কমেণ্টছ লিখিছে। সেইকাৰণে মই বহুত সুখী। আৰু আপোনালোককনো মই কি দিব পাৰোঁ, একোৱে দিব নোৱাৰোঁ। সেইকাৰণে মই আপোনালোকক হৃদয়েৰে ধন্যবাদ জনাইছোঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ মোৰ ভিউৱাৰ্ছসকল, ছাবস্ক্ৰাইবসকল সকলো ভালেৰে থাকে, সুখত থাকে, সদায় আনন্দত হাঁহি থাকে। তাৰে কামনা কৰি মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আৰু আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ, কৈছোঁৱেই মই, আৰু সেইটোনো কি আপোনালোকক দেখুৱাম, আহকচোন। এয়া দেখিছেনে আজি মই কি বনালোঁ, এয়া হৈছে ঢোকলা। আৰু এই ঢোকলানো মই কেনেকৈ বনালোঁ এতিয়া মই আপোনালোকক দেখুৱাম। আৰু দেখুৱাৰ আগতে মই কৈছোঁ, এই ঢোকলা আমাৰ হেলথৰ কাৰণে বহুতেই ভাল, কাৰণ ইয়াত মছলা বেছি ইউজ নহয়, তেল বেছি ইউজ নহয়, একদম চিম্পুল। আৰু গৰমৰ দিনত এনেদৰে তেল মছলা নোহোৱাকৈ খালে আমাৰ হেলথৰ কাৰণেও বহুত ভাল। সেইকাৰণে মই ভাবিলোঁ আজি ঢোকলা বনাওঁ আৰু খাবলৈ, আৰু আপোনালোককো দেখুৱাওঁ মইনো কেনে কেনেদৰে ঢোকলা বনালোঁ। আপোনালোকে চাওকচোন মই কেনেদৰে বনাইছোঁ, চাই থাকক। ঢোকলা বনাবৰ কাৰণে এয়া মই বস্তুখিনি গোটাই লৈছোঁ, আৰু বস্তুখিনি মই আপোনালোকক দেখুৱাই দিওঁ। এয়া হৈছে বেচন এবাটি লৈছোঁ, আৰু চুজি এবাটি লৈছোঁ, আৰু দহি এবাটি লৈছোঁ, আৰু এয়া হৈছে আমাৰ নিমখ এচামুচ, আৰু এয়া জলকীয়াৰ গুড়ি হয়। জলকীয়া কেঁচা জলকীয়াও কাটি পিচি ল'ব পাৰে, মই জলকীয়া গুড়িকে ল'লোঁ অকণমান। আপুনি যিমান ভাল পায় জলকীয়া বা যাৰ যেনেকুৱা জলকীয়া খায় সেই মতে ল'ব পাৰি। আৰু এয়া অকণমান এচামুচ চেনি লৈছোঁ, আৰু এয়া হালধি অকণমান, বেছি নহয়, একদম অকণমান বুটমাহটোৰ সমান অকণমান হালধি লৈছোঁ। আৰু এয়া আমাক লাগিব হিং, আৰু অকণমান তেল লাগিব ৰিফাইনৰ। এইখিনিয়ে বস্তু। এতিয়া মই এয়া কেনেদৰে কি কৰোঁ আপোনালোকক দেখুৱাওঁ। এয়া মই ডাঙৰ বাটি এটা লৈ লৈছোঁ, তাতে মই এয়া চুজি এবাটি মিলাই দিছোঁ। আৰু আপোনালোকে বাটিৰ হিচাপটো সদায় এটা জোখতে ল'ব লাগে, মই সদায় এই বাটিটো হিচাপতে লৈছোঁ। আৰু এবাটি চুজি দিলোঁ, আৰু এয়া বেচন হয়, বেচনো এবাটি মই ইয়াতে দি দিলোঁ, আৰু এয়া নিমখ, নিমখো ইয়াতে দি দিছোঁ, আৰু এয়া চেনি, চেনিও ইয়াতে মই দি দিছোঁ, আৰু এইকণ জলকীয়া পাউডাৰ লৈছিলোঁ, সেয়াও মই ইয়াতে দি দিছোঁ, আৰু এইকণ অকণমান হালধি, হালধি দিলে কি হয় কালাৰটো ধুনীয়া আহে, সেইকাৰণে দিব লগাত পৰিছে। এইকণ হালধিও মই ইয়াতে মিলাই দিছোঁ, আৰু এইকণ অকণমান হিং, হিঙো ইয়াতে মিলাই দিছোঁ। এতিয়া মই এইখিনি ভালদৰে এনেকৈ মিলাম। দৈ নিদিয়াৰ আগত, পানী নিদিয়াৰ আগত বস্তুখিনি মই ভালকৈ মিলাই লৈছোঁ, তেতিয়া ভাল হয়। অলপ বেছি ডাঙৰ গোটা গুটি থাকিলেও এতিয়াই ভাঙি দিব পাৰি, তেতিয়া পিছত প্ৰব্লেম নহয়। এয়া মই ভালদৰে মিলাই আছোঁ। এতিয়া ইয়াত আমি দৈ এবাটি লৈছিলোঁ, সেয়াও আমি ইয়াতে দি দিম। আৰু তাৰ লগতে এয়া ৰিফাইন তেল এচামুচমান হ'ব, সেয়াও আমি দি দিছোঁ। এতিয়া এইখিনিও আমি ভালদৰে মিলাই দিম। সেয়া আমি ধুনীয়াকৈ মিলাই দিলোঁ প্ৰথমতে। এতিয়া আমাৰ অলপ মিলোৱা হৈ গৈছে, আৰু এইটো বাটিৰে আমি এবাটি আমি ইয়াত পানী দি দিলোঁ।
এতিয়া আমি এইখিনি বহুত ভালদৰে মিলাব লাগিব। এয়া এনেদৰে খুব ভালকে আমি মিলাব লাগিব যাতে দৈখিনি বেচন আৰু চুজিৰ লগত ভালকে মিলি যায়। আৰু কমেও 3-4 মিনিটমান এইদৰে মিলাই থাকিব লাগিব, এনেকৈ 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 ভালদৰে ঘুটি থাকিব লাগিব। এইবোৰ যে ঘুটি দেখিছে একদম ধুনীয়া একেবাৰে মিহি পেষ্ট এটা হোৱালৈকে 3-4 মিনিট মই এইদৰে মিলাই থাকিম বা ঘুটি থাকিম। এয়া মই একদম ভালদৰে ঘুটি দিলোঁ, একেবাৰে দেখিছেনে কিমান ধুনীয়া গোটা গুটিবোৰ নাইকিয়া হৈ গ'ল। আৰু লিকুইডটো মানে এনেকুৱা হ'ব লাগিব, ইয়াতকৈ বেছি ডাঠ হ'লেও বেয়া আৰু ইয়াতকৈ পাতল হ'লেও বেয়া। আৰু যদি কেতিয়াবা পানী বেছি হৈ যায় অকণমান বেচন মিলাই দিব পাৰে আপোনালোকে। আৰু এনেদৰে আমি এইটো লিকুইড কৰি ল'ম। আৰু এতিয়া এইখিনি আমি ঢাকি থৈ দিম অকণমান দেৰি, অকণমান দেৰি, বেছি দেৰি নহয়, অকণমান দেৰি ঢাকি আমি থৈ দিলোঁ, ৰেষ্ট হ'বলৈ দিছোঁ। ঢোকলা বনাবৰ কাৰণে মই এটা কেক টিন লৈছোঁ, এইটো কেক টিন হয়। আৰু কেক টিন যদি আপোনালোকৰ নাথাকে তেতিয়াহ'লে আপোনালোকে এনেকুৱা এখন কাঁহীটো বনাব পাৰি, আমাৰ ভাত খোৱা ষ্টীলৰ কাঁহী হ'ব লাগে, এনেকুৱা এখন ষ্টীলৰ কাঁহীটো বনাব পাৰি। আৰু মোৰ ওচৰত এই কেক টিনটো আছে কাৰণে মই এই কেক টিনটোকে ইউজ কৰিছোঁ। আৰু এতিয়া মই ইয়াতে এচামুচ তেল দিম, ৰিফাইন তেল দিব, মিঠাতেল দিব নালাগে। এয়া মই এচামুচ তেল দি দিলোঁ। আৰু এই তেলখিনি মই এই ব্ৰুচডালে চাৰিওপিনে মিলাই দিম, হাতেৰেও মিলাব পাৰি একো নাই, কি মোৰ ওচৰত আৰু আছে কাৰণে মই ব্ৰুচডালে মিলাই দিছোঁ। আৰু হাতেৰেও মিলাব পাৰি, তেনেকুৱা একো কথা নাই। এয়া এয়া ধুনীয়াকৈ আমি এয়া মিলাই দিলোঁ। অকণমান তেল দিয়া বেছিয়ে হ'ল বাৰু, যি নহওক এয়া আমাৰ হৈ গৈছে। এতিয়া এয়া বেছি দেৰি ৰেষ্টত থ'ব নালাগে বাৰু, অকণমান দেৰি থ'লেই হয়, হৈ গ'ল মোৰ এয়া। এতিয়া আমি ইয়াত কি কৰিম, ইনো দিব লাগিব, ইনো এচামুচ, এইটো হৈছে ইনো। ইনো মই ডাঙৰটোৱে কিনি থৈছোঁ বটলত, আৰু আপোনালোকে 10 টকীয়া এটা সৰু পেকেট পায় তেনেকুৱা 1 পেকেট দি দিব, আৰু ডাঙৰ কিনি থ'লে এচামুচ আমি এয়া এইটো চাহ খোৱা চামুচেৰে এচামুচীয়া ইনো আমি দি দিছোঁ। আৰু ইনো দিয়াৰ পিছত এক্টিভেট হ'বৰ কাৰণে অকণমান আমি পানী এয়া দি দিছোঁ। পানী দি পেলাই আমি গোটেইখিনি ধুনীয়াকৈ মিলাই দিম। ধুনীয়াকৈ ইনো দিয়াৰ পিছত আমি ধুনীয়াকৈ মিলাই দিম। এয়া দেখিলেনে, ইনো দিয়াৰ পিছত বেছি দেৰি বস্তুটো থ'ব নালাগে, বহুত দেৰিও ঘুটি থাকিব নালাগে। আৰু এয়া হৈয়ে গৈছে, দেখিছেনে ধুনীয়াকৈ ইনো দিয়াৰ লগে লগে ভালদৰে মিলাই। এতিয়া আমি কি কৰিম, ফটাফট আমাৰ এইখন কেক টিনখন যে আছে ইয়াত আমি সব ঢালি দিম। এয়া মই ইয়াতে ঢালি দিলোঁ ধুনীয়াকৈ। ধুনীয়াকৈ লগাবোৰো মই একেবাৰে ভালকৈ ইয়াতে দি দিছোঁ আৰু ধুনীয়াকৈ এয়া হৈ গ'ল। এতিয়া এইখন অকণমান এনেকৈ টেপ কৰি দিছোঁ। এয়া মই ডাঙৰ কেৰাহী এখনত পানী গৰম হ'বলৈ থৈ দিছিলোঁ, এয়া পানী উতলিলেই। আৰু ইয়াত এতিয়া মই এনেকুৱা প্লেট এখন দি দিম, যিকোনো প্লেট, সৰু প্লেট এখন ল'ব পাৰে, এইখন মোৰ ঢাকোন আছিলে, এইখনকে মই ইয়াতে দি দিলোঁ। পানী গৰম হৈ আছে, সাৱধানে কৰিব লাগিব। আৰু এয়া দেখিছেনে, এইটো আমি দি দিলোঁ। দি দিয়াৰ পিছত আৰু এই আমাৰ কেক টিনটো ইয়াতে আমি এতিয়া ধুনীয়াকৈ পানীখিনিত বহুৱাই দিম। এইয়া এয়া দেখিলেনে, আমি কেক টিনটো বহুৱাই দিলোঁ, ধুনীয়াকৈ বহি গৈছে। এয়া এনেকুৱা ডাঙৰ কেৰাহীখন ল'লে ভাল হয়, ধুনীয়াকৈ বহি যায়। আৰু সৰু ল'লে অকণমান হেৰি হৈ থাকে, ওলাই থাকিব পাৰে আৰু বস্তুটো কাৰণ ফুলি যাব। এতিয়া মই কি কৰিম, এইখন এনেকৈ ঢাক মাৰি দিম এখন ডাঙৰ কাঁহীৰে। এনেকৈ ডাঙৰ কাঁহী এখনেৰে মই ঢাক মাৰি দিলোঁ আৰু গেছটো মিডিয়ামত থৈছোঁ।
বহুত বেছিও নহয় বহুত কমো নহয়, মিডিয়ামত। এনেদৰে মই 20-25 মানৰ পিছত বা 10 মিনিটৰ পিছত হ'লেও মই চাম কি হৈছে আৰু আপোনালোককো দেখুৱাম। ঢোকলাৰ লগত খাবৰ কাৰণে চাটনিটো আমি এতিয়া বনাই লওঁ। সেইপিনে ঢোকলা হৈ আছে আৰু চাটনি বনাবৰ কাৰণে মই এয়া কেঁচা বাদাম লৈছোঁ, তিয়াইও থোৱা নাই, ধুই পেলানি ভালকৈ লৈ লৈছোঁ। আৰু এয়া নাৰিকল এবাটি লৈছোঁ, লগতে জলকীয়া দুটা লৈছোঁ। এইখিনি এতিয়া মই ইয়াতে পিচি ল'ম। এয়া নাৰিকলখিনি মই ইয়াতে দি দিলোঁ আৰু এয়া বাদামো ইয়াতে দি দিলোঁ আৰু এই দুটা জলকীয়াও ইয়াতে দি দিছোঁ। জলকীয়া আমি কম খাওঁ সেইকাৰণে কমেই দিছোঁ, কিন্তু বেছি হ'লে বাৰু খাই ভাল লাগে। আৰু এয়া নৰসিংহৰ পাত কেইটামানো ইয়াতে আমি দি দিছোঁ আৰু এয়া নিমখ দিছোঁ আধা চামুচ আৰু লগতে অকণমান চেনি দিছোঁ। অকণমান জিৰাও দি দিছোঁ। এতিয়া ইয়াৰ লগত মই আৰু এটা বস্তু মিলাই দিওঁ, সেয়া হৈছে দহি অকণ, দৈ অকণমানো। দৈ দিলে কি হয় টেষ্টি হয়। যদি আপোনালোকে দৈ নিদিয়ে নেমু টেঙা অকণমান চেপি দিব পাৰে, অকণমান চাটনিবোৰ টেঙা হ'লে ভাল লাগে নহয়নে। আৰু অকণমান নেমু আপোনালোকে চেপি দিব, মই বাৰু দৈ আছে কাৰণে বাচি থাকিলে এক পেকেটৰ পৰা এয়া অকণমান দৈও আমি ইয়াতে মিলাই দিছোঁ। আৰু এতিয়া আমি এয়া পিচি ল'ম, আমাৰ চাটনি হৈ যাব। এয়া আমাৰ 20 মিনিট হৈ গ'ল, মই এতিয়া খুলি চাওঁ কি হৈছে। এতিয়া কেৰাহীখনটো বহুত গৰম, বহুত সাৱধানে খুলিব লাগিব। এয়া লাহেকৈ এনেকৈ থালিখন দাঙি লৈ পেলানি এয়া উঠাই দিলোঁ। এয়া দেখিছেনে কিমান ধুনীয়াকৈ ফুলি গ'ল একেবাৰে। এতিয়া মই চাকু এখন বা টুথপিক নাই আমাৰ, চাকুখনকে মই এনেকৈ সুমুৱাই চাইছোঁ, এয়া লাগি অহা নাই, ধুনীয়াকৈ হৈ গৈছে। আৰু ইয়াত যদি অকণমান লাগি আহে বেচনৰ গুলৰ সেইবোৰ, তেতিয়া কি কৰিব আপোনালোকে আৰু অকণমান দেৰি থৈ দিব কেৰাহীখন ফ্লেমতে। আৰু যদি এনেকৈ আকৌ এবাৰ দেখুৱাই দিছোঁ, এয়া চাওকচোন এনেকৈ আমাৰ লাগি অহা নাই, তথাপিতো মই আৰু অকণমান দেৰি দিম বাৰু। এই অকণমান লগা যেন লাগিছে, আৰু 5 মিনিট মই দি দিম, তেতিয়া ধুনীয়াকৈ হৈ যাব। আৰু যদি লাগি নাহে, একদম ক্লিন হৈ আহে, চাফা হৈ আহে, তেতিয়া হৈ যায়। এতিয়া অকণমান লগা যেন এয়া দেখি লাগিছে, দেখিছেনে, সেইকাৰণে মই আৰু 5 মিনিট এইটো গেছৰ ওপৰতে থৈ দিম। এয়া মই চাওঁ আকৌ এবাৰ কি হৈছে। এইবাৰ হ'বলৈ হৈছে, বহুত সাৱধানে এইখন ল'ব লাগিব কাৰণ একদম কেৰাহী পুৰা গৰম হৈ থাকে একেবাৰে। এয়া এয়া চাওকচোন, এতিয়া মই আকৌ এখন ভৰাই চাওঁ। এয়া এইবাৰ ধুনীয়াকৈ আহিছে, এইবাৰ হ'ল যেন লাগিছে। এয়া এইখন ইখন দিয়া, এইখন কোলাখন দিয়াচোন বেটা। এয়া এয়া এয়াও অকণমান লাগি আহিছে আকৌ, আৰু অকণমান দেৰি থ'ব লাগিব। দেখিছেনে অকণমান লাগি আহে, কেতিয়াবা টাইম বেছিও লাগে কমো লাগে। মোৰ 15 মিনিট হৈ গ'ল, এতিয়া মই আৰু 5 মিনিট অকণমান দি দিম, তেতিয়া ভালকৈ এইখন ধুনীয়া অকণমান অকণমান লাগি আছে এয়া, তেতিয়া ধুনীয়াকৈ ক্লিন হৈ আহিব। আৰু 5 মিনিটৰ পিছত তেতিয়া আমি এইটো নমাই দিম। এয়া মই দাঙি চাওঁ কি হৈছে। একদম সাৱধানে দাঙিব লাগিব, একদম পুৰা গৰম হৈ আছে একেবাৰে। নতুবা হাতে পুৰি যাব। সাৱধানৰ কাৰণে এতিয়া আমি এবাৰ চাম আকৌ কি হৈছে। এইবাৰ ধুনীয়াকৈ হৈছে এয়া আমাৰ, এয়া হৈ গ'ল। এতিয়া অকণমান ঠাণ্ডা হ'বলৈ দিম, তাৰপিছত আমি এইটো নমাই দিম। এতিয়া বহুত গৰম হৈ আছে সেইকাৰণে অলপ দেৰি ঠাণ্ডা হ'বলৈ দিম। আৰু ইয়াত যদি পানী শুকাই যায় আপোনালোকে চাওঁতে, তেতিয়া পানীও দি দিব লাগে অকণমান। মোৰ মাজতে শুকাই গৈছিলে, মই পানী অকণমান দি দিলোঁ। আৰু এতিয়া অলপ ঠাণ্ডা হ'লে মই এইটো নমাই ল'ম। এয়া মই নাৰিকল আৰু বাদামৰ চাটনিত দিবলৈ অকণমান ঘিউ গৰম কৰি লৈছোঁ। এইটোতে কেৰাহীত কৰিলেও হয়, মোৰ ওচৰত এইটো আছে কাৰণে মই এইটোকে লৈছোঁ। এয়া ঘিউ অকণমান দি দিলোঁ আৰু ঘিউখিনি মেল্ট হোৱাৰ লগে লগে আমি এইটো কোলা সৰিয়হ আধা চামুচ ইয়াতে দি দিলোঁ আৰু এয়া কৰি পাত্তা অকণমান ইয়াতে দি দিলোঁ।
নরসিংহৰ পাত হয়, নরসিংহৰ পাত অকণমান ইয়াতে মই দি দিলোঁ, দি গেছটো অফ কৰি দিলোঁ। আৰু এয়া এতিয়া আমাৰ এয়া নাৰিয়ল আৰু বাদামৰ কেঁচা চাটনি দেই, কেঁচা বাদামৰ চাটনি ভাজি লোৱা নাই, বহুত ভাল হয় খাবলৈ, আপোনালোকেও বনাই খাব এদিন। এয়া ইয়াতে মই দি দিলোঁ, এয়া দেখিছেনে, এয়া আমাৰ ধুনীয়াকৈ হৈ গ'ল। আৰু এয়া অকণমান মিলাই দিওঁ, এয়া এয়া এই আমাৰ নাৰিয়ল চাটনি আৰু বাদামৰ মিলা চাটনি, একদম কেঁচা বাদামৰ চাটনি। আপোনালোকে খাইছেনে নাই? বাদামটো সাধাৰণতে ভাজিয়ে লয়, মই কেঁচাই দিলোঁ আজি। এয়া আমাৰ হৈ গ'ল। এতিয়া আকৌ সেই একেখন পান পেন মানে হেৰি পেনতে আমি কি কৰিম, অকণমান ঘিউ দি দিছোঁ, আকৌ অকণমান ঘিউ দিছোঁ, বেছি দিয়া নাই। আৰু গেছটো আমি এয়া জ্বলাই দিছোঁ, গেছটো জ্বলাই দিলোঁ আমি অকণমান। এতিয়া ইয়াতো সেই একেদৰে, এয়া অকণমান ঘি গৰম হোৱা হ'লেই এয়া অকণমান কোলা সৰিয়হ আকৌ ইয়াতে আমি দি দিছোঁ। সেই কোলা সৰিয়হ আমি দি দিলোঁ আৰু সেই নৰসিংহৰ পাত ইয়াতে দি দিলোঁ। আৰু ইয়াত অকণমান নিমখো মিলাই দিছোঁ। আৰু এইটো ইয়াত চেনি দিয়া নিদিয়াটো আপোনালোকৰ ইচ্ছা, দিবও পাৰি নিদিবও পাৰি। অকণমান হোটেলত তেনেকৈ অকণ মিঠা মিঠা লাগে হোটেলৰ ঢোকলাবোৰ খালে, সেইকাৰণে চেনি দিয়ে তেওঁলোকে, মই অকণমানহে দিছোঁ, মই বৰ মিঠা হ'লে ভাল নাপাম, কাৰণ চাটনিটো আমি দিছোঁৱেই। ইয়াত এতিয়া অকণমান পানী দি দিম, ইয়াত পানী দি অকণমান উতলিবলৈ দিম। সেই পানীখিনি উতলিবলৈ দিম অকণমান। সেই উতলিলে গেছটো বন্ধ কৰি দিলোঁ, এই অকণমান ঠাণ্ডা হওক। এতিয়া এই আমাৰ ঢোকলা দেখিছেনে কিমান ধুনীয়াকৈ একদম গৰম হৈ আছে, কিন্তু গৰম হৈ থকাৰ কাৰণে এতিয়া অকণমান দেৰি ৰওঁ। এয়া আমাৰ ঢোকলা অলপ ঠাণ্ডা হৈছে আৰু, এতিয়া মই কাটি দিওঁ এয়া। এয়া যেনেকুৱা চেপত আপোনালোকে কাটিব পাৰে, মই এনেকৈ কাটি দিছোঁ। অকণমান ডাঙৰ ডাঙৰ পিচ কৰি এয়া স্কুৱাৰ চেপতে কাটি দিছোঁ মই। এয়া হৈ গ'ল। এতিয়া এয়া আমি পানীখিনি যে গৰম কৰি থৈছিলোঁ এইখিনি ইয়াৰ ওপৰতে দি দিম ধুনীয়াকৈ। এতিয়া ইয়াৰ মাজত ধুনীয়াকৈ সোমাই যাব, খাবলৈ বহুত টেষ্টি হ'ব। এয়া দেখিছেনে একদম হোটেলৰ দৰে লাগিছে, দেখিবলৈ খাবলৈও একদম তেনেকুৱাই হয়। আৰু অকণমান ধনিয়া পাতো এনেকৈ মিলাই দিছোঁ, এয়া পদিনা চাটনিটো দি দিছোঁ ধনিয়া অকণমান। আমাৰ হৈ গৈছে, এতিয়া অকণমান ঠাণ্ডা হওক, তেতিয়া মই প্লেটত চাৰ্ভ কৰি আপোনালোকক ধুনীয়াকৈ দেখুৱাম। এয়া মোৰ ঢোকলা হৈ গ'ল, মই ধুনীয়াকৈ প্লেটত সজাই দিলোঁ আৰু ডাঙৰ ডাঙৰ পিচ হৈছে, আৰু হোটেলত ইয়াতকৈ সৰু সৰুৱে পিচ দিয়ে বাৰু, ঘৰত খাবলৈ আমাৰ নিজেই খাম, সেইকাৰণে মই ডাঙৰ ডাঙৰে কৰি দিলোঁ, এবাৰতে বনাই দিলোঁ। আৰু এয়া আমাৰ নাৰিকল আৰু কেঁচা বাদামৰ চাটনি, কেঁচা বাদাম দি নবনাই আপোনালোকে, মই বনাওঁ, বনাই চাব এদিন, খুব ভাল লাগে খাবলৈ। আৰু এই গোটেই ঢোকলাৰ আৰু চাটনি একেবাৰে মানে হেলথি বস্তু, কাৰণ ইয়াত মছলা বেছি লগা নাই, তেলো বেছি লগা নাই, আৰু সেইকাৰণে গৰম দিনত এনেকুৱাবোৰ বস্তু খালে আমাৰ হেলথৰ কাৰণে বহুতেই ভাল। মই সেইকাৰণে এয়া বনালোঁ আৰু আপোনালোকেও এদিন এনেকৈ বনাই চাব। আৰু এয়া মই ভাঙি দেখুৱাইছোঁ, দেখিছেনে কিমান ধুনীয়া, একদম স্পঞ্জি হৈছে, নৰম হৈছে একেবাৰে বস্তুটো। আৰু এয়া একদম জালিদাৰ, এয়া দেখিছেনে পুৰা কেকৰ দৰে জালিদাৰ হৈছে, খাবলৈ বহুত ভাল হয়।
আৰু ইয়াকে ক'লোঁ মই আপোনালোকক, আপোনালোকে যদি বনাইছে তেতিয়া গম পায়ে সকলো কথা, আৰু যিসকলে বনোৱা নাই তেওঁলোকে এদিন মোৰ ৰেচিপিটো চাই বনাব পাৰিব, সেইকাৰণে মই আপোনালোকক দেখুৱালোঁ। আৰু ইমান দেৰিলৈকে আপোনালোকে যে মোৰ ভিডিঅ'টো চালে, আপোনালোকক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেদৰে মোৰ ভিডিঅ'বোৰ চাই থাকিব, মই যিমান পাৰোঁ আপোনালোকক নতুন নতুন ৰেচিপি দেখুৱাবলৈ যত্ন কৰিম। আৰু শেষত মই ধন্যবাদ জ্ঞাপন কৰিলোঁ, আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰিলোঁ।